নমস্কাৰ মই ৰাকেশ দাস আজি আলোচনা কৰিব বিচাৰিছোঁ ৱাৰ্ড মেম্বাৰ যদি আপুনি ইলেকশ্যন খেলিব বিচাৰে আপুনি কেনেকৈ প্ৰস্তুতি কৰিব আজি ইয়াৰ ওপৰত আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিব বিচাৰিছোঁ মোক এগৰাকী ব্যক্তিয়ে মোৰ কমেণ্ট কৰিছে মই স্ক্ৰীণত দি দিছোঁ যে তেখেতে ৱাৰ্ড মানে ইলেকশ্যন খেলিব বিচাৰে গাঁৱত মেম্বাৰ মানে খেলিব বিচাৰে তেখেতে কেনেকৈ মানে ইয়াৰ ওপৰত অলপ পৰামৰ্শ দিব লাগে মই তেখেতক পৰামৰ্শ দিয়াৰ উপৰিও যিসকল ব্যক্তিয়ে এইবাৰ নতুন যি নিয়মাৱলী আহ যি ৰাজ্য চৰকাৰে যিখিনি অলৰেডি ইমপ্লিমেণ্ট কৰিছে আৰু সেই নিয়মাৱলীৰ আধাৰত এইবাৰ কেনেকৈ নিৰ্বাচন খেলিব বা কেনেকুৱা ধৰণৰ প্ৰিপেয়াৰ কৰিব লাগিব আজি মই তেখেতসকলক সহায় কৰিব বিচাৰিছো বন্ধুসকল আপোনালোকে যদি এইবাৰ যি পঞ্চায়ত নিৰ্বাচনত যদি পাৰ্টিচিপেট কৰিম বুলি ভাবিছে পি পি আৰ কৰিবলগীয়া বিশেষ একো নাথাকে যিখিনি সামাজিক কাম কৰিবলগীয়া আছে এইখিনি কামত আপোনালোকে ছে এক্সাম্পল আপুনি যদি এইবাৰ ইলেকশ্যন খেলিম বুলি ভাবিছে আৰু সময় হাতত একেবাৰে কম আপুনি এতিয়াৰ পৰা কাম কৰা আৰম্ভ কৰি দিয়ক আপুনি কেনেকুৱা ধৰণৰ কাম কৰিব আপুনি প্ৰথমে মই যিখিনি কথা কৈ আছো এইখিনি কথা আপোনালোকে ডাইৰেক্ট নোটেট কৰি ল'ব আপোনালোকে নোট কৰি ল'ব আৰু আপোনালোকৰ সুবিধা হ'ব যে প্ৰথমটো সমাজৰ যিকোনো সামাজিক অনুষ্ঠানত আপোনালোকে নিজকে জড়িত কৰক যিকোনো কাম ধৰক ক'ৰবাত সভা সমিতি হৈ আছে কিবা সামাজিক কথা বতৰা চলি আছে সামাজিক কিবা অনুষ্ঠান বা সকাম বা যিকোনো ধৰণৰ গাঁৱত যদি কিবা কাম চলি আছে আপোনালোকে নিজকে জড়িত কৰিবলৈ চেষ্টা কৰক আৰু নিজকে আগভাগ কোনোবাই আপোনাক আমন্ত্ৰণ জনাওক য়া নজনাওক যেতিয়া খবৰ পাই যে গাঁৱত এনেকুৱা ধৰণৰ আপোনালোকে কোনোবাই মাতক নামাতক আপোনালোকে উপস্থিতি দিব আপোনালোকে নিজৰ উপস্থিতি ৰাখিব কাৰণ সমাজক এনেকুৱা ধৰণৰ কথাবোৰ আপোনালোকে বিলিভ দিব লাগিব যে আপোনালোকে দেখুৱাব লাগিব যে মই এগৰাকী সমাজৰ মানে এগৰাকী ব্যক্তি মই সামাজিক কাম কৰিব বিচাৰো তাৰ পিছত গাঁৱত আৰু বহু ধৰণৰ কথা আছে ধৰক যেনেকুৱা ধৰণৰ কোনোবা অভিজ্ঞ ৰাজনীতিবিদ আছে তেখেতসকলৰ লগৰ লগত গৈ পেলাই পৰামৰ্শ লওক গাঁৱত গৈ পেলাই বয়োজ্য়েষ্ঠ ব্যক্তি আছে তেখেতসকলৰ লগত বহক কথা বতৰা পাতক যে খুৰা মই এইবাৰ এনেকুৱা ধৰণৰ কথাবোৰ ভাবিছো এইবাৰ নিৰ্বাচনত মই অৱতীৰ্ণ হম আপোনালোকে মোক আশীৰ্বাদ দিব লাগিব আৰু আপোনাৰ কিবা যদি পৰামৰ্শ মোক আপুনি পৰামৰ্শ আগবঢ়াব লাগিব যদি তেখেতৰ নিজৰ কিবা সেনেকুৱা ধৰণৰ পৰামৰ্শ আৰু তেখেতে ভালো পাব যে আপুনি তেখেতৰ ওচৰত গৈছে তাৰপিছত প্ৰথমটো ভোটাৰ লিষ্ট যে আপোনাৰ গাঁৱত কিমান ভোট আছে একজাম্পল মই ধৰি ললো ওৱান থাউজেণ্ড ভোট আছে আপোনাৰ গাঁৱত তাৰে ভিতৰত মিনিমাম ছশ সাতশ ভোট আপুনি প্ৰিপেয়াৰ কৰি থব লাগিব এতিয়া প্ৰিপেয়াৰ কেনেকে কৰিব আপুনি যিমানটা পৰিয়াল আছে যিমান ফেমিলি আছে সেই ফেমিলিবোৰত আপুনি যাওক আৰু আপুনি ব্যক্তিগত সম্পৰ্ক গঢ়ি তোলক আৰু তেখেতসকলক বিলিভ মানে তেখেতসকলক সেই বস্তুখিনি মাজে অনুভৱ কৰিব পাৰে যে এই গৰাকী ব্যক্তি যদি নিৰ্বাচনত অন্তৰ্ভুক্ত হয় বা নিৰ্বাচন খেলে তেখেতে জিকিলে আমাৰ গাঁওখনৰ ভাল হ'ব আৰু আমাৰ ব্যক্তিগত সহায় হ'ব এনেকুৱা ধৰণৰ কথাবোৰ আপুনি যাতে সেই মানুহখিনিক বিশ্বাস দিব লাগিব আৰু আপুনি সেইবোৰ আপোনাৰ কথা বতৰাত তেখেতসকলক যাতে আপুনি সেই বস্তুখিনি এই অনুভৱখিনি আপুনি দিয়াব পাৰিব লাগিব আৰু দুই নম্বৰ কথা যে ভোটাৰ লিষ্টত চে এক্সাম্পল আপোনাৰ যিমান ভোটাৰ আছে তাৰে ভিতৰত ফিল ফিমেল কিমান আছে মেইল কিমান আছে কোন কমিউনিটিৰ কিমান আছে ছে একজাম্পল অসমীয়া ভোটাৰ কিমান আছে বা বেংগলী ভোটাৰ কিমান আছে নেপালী ভোটাৰ কিমান আছে চাহ জনগোষ্ঠীৰ লোকৰ সংখ্যা কিমান আছে এই গোটেইখিনি কথা আপুনি মানে জানিব লাগিব আপুনি যাতে কোনোবাই যাতে আপোনাক সোধে তেতিয়া আপুনি লগে লগে চে একজাম্পল আপুনি কোনোবা আঞ্চলিক দলৰ পৰা পাৰ্টিচিপেট কৰিছে বা কোনোবা ৰাষ্ট্ৰীয় দলৰ পৰা আপুনি পাৰ্টিচিপেট কৰিছে শীৰ্ষ নেতৃবৃন্দ বা নিৰ্দলীয় হৈ পেলাই আপুনি এইবাৰটো ৱাৰ্ড মেম্বাৰ গোটেই নিৰ্দলীয়েই খেলিব লাগিব আপোনালোকে জানেই

নামঘৰ কিমান আছে মছজিদ কিমান আছে গীৰ্জা কিমান আছে এল পি স্কুল কিমান আছে হাইস্কুল কিমান আছে এই গোটেইখিনি কথা আপুনি জানিব লাগিব আৰু এই গোটেইখিনি কথা ছাব চেণ্টাৰ কিমান আছে তাৰপিছত অংগনবাড়ীৰ যি কৰ্মী আছে সহায়িকা আছে তেখেতসকলৰ লগত বহক কথা বতৰা পাতক তাৰপিছত যি আশা কৰ্মী আছে তেখেতসকলৰ লগত বহক কোনোবা অৱসৰপ্ৰাপ্ত শিক্ষক যদি আছে বা কোনোবা এনেকুৱা ধৰক বয়সস্থ ৰাজনীতিবিদ আছে বা সমাজত প্ৰভুত্ব আছে তেখেতসকলৰ পৰামৰ্শ লওক যে এইবাৰ মই ফাৰ্ষ্ট টাইমৰ কাৰণে ৱাৰ্ড মেম্বাৰ ইলেকশ্যন খেলিম আপুনি আমাক পৰামৰ্শ দিয়ক এই গোটেই তথ্যবোৰ যদি জানে তেতিয়াহ'লে আপোনাৰ মানে যি লক্ষ্য আছে সেই লক্ষ্যত উপনীত হ'ব পাৰিব আৰু কেইটামান কথা আপুনি ধ্যান দিব যেতিয়া ৱাৰ্ড মানে নিৰ্বাচন খেলিব আৰু নট অনলি ৱাৰ্ড নিৰ্বাচন আপুনি যিকোনো পঞ্চায়তৰ যিকোনো মানে পদবী যদি নিৰ্বাচন খেলিব বিচাৰে প্ৰথমটো আপুনি খং কৰিব নোৱাৰিব আপুনি যদি অনবৰতে ৰাইজৰ কথা শুনি পেলাই আপোনাৰ খং উঠে তেতিয়াহ'লে আপুনি কেতিয়াও আপোনাৰ লক্ষ্যত উপনীত হব নোৱাৰিব ৰাজনীতি কথা কৰা মানুহৰ প্ৰথমটো ধৈৰ্য থাকিব লাগিব আপুনি যদি ধৈৰ্য একেবাৰে নাই তেতিয়াহ'লে ৰাজনীতি আপুনি খেলিব নোৱাৰিব এতিয়া দুই নম্বৰ কথা হ'ল যে আপুনি মানুহৰ ওচৰত যেতিয়া আপুনি ৰাইজে আপোনাক কিবা এটা যদি পৰামৰ্শ বিচাৰে বা ৰাইজে যদি আপোনাক কিবা ক'ব বিচাৰে আপুনি ৰিপ্লাইটো কমকে দিব ৰিপ্লাই লাগিব কিন্তু ৰাইজৰ কথাখিনি শুনিব আৰু যদি নিজৰ কথাখিনি বাৰে বাৰে আপুনি কৈ থাকে তেতিয়াহ'লে হয়তো ৰাইজে বেয়া পাব যে এই মানুহজনে আনৰ কথা শুনিব নিবিচাৰে সেনেকুৱা নহয় আপুনি ৰাজনীতি মানে অংশগ্ৰহণ কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপুনি ৰাইজৰ কথা বেছিকে আপুনি শুনিব লাগিব আৰু এইখিনি ধৈৰ্য আপোনাৰ থাকিব লাগিব আপোনাৰ বডি লেংগুৱেজ ভাল হ'ব লাগিব আপুনি য'তে ত'তে যি টি কথা এনেকৈ কথাবোৰ পৰামৰ্শ লয় তেতিয়াহ'লে আপুনি ডেফিনেটলি পঞ্চায়ত নিৰ্বাচনত সুন্দৰকৈ জিকি আহিব পাৰিব আৰু এইবাৰ আপোনাক কোনো দলে সহায় কৰিব নোৱাৰিব আপোনাৰ শীৰ্ষ নেতৃবৃন্দই আপোনাক সহায় কৰিব নোৱাৰিব যদি আপোনাৰ ব্যক্তিত্ব ভাল আছে সমাজে যদি আপোনাক গ্ৰহণ কৰে তেতিয়াহ'লে আপুনি এইবাৰ ৱাৰ্ড মেম্বাৰ হব পাৰিব আৰু আপোনালোকে জানেই যে এইবাৰ ৱাৰ্ড মেম্বাৰৰ পৰা বাছনি কৰিব সভাপতি বা সভানেত্ৰী বাছনি কৰিব সেইকাৰণে আপুনি সমাজত আপোনাৰ ব্যক্তিত্ব ভাল কৰক সমাজখনক কিবা দিবলৈ চেষ্টা কৰক আৰু সমাজৰ মানুহে যাতে আপোনাৰ পৰা অনুভৱ কৰে যে এখেত যদি ৱাৰ্ড মেম্বাৰ হয় তেতিয়াহ'লে আমাৰ গাঁওখন অৰ্থনৈতিক দিশত সকলো ক্ষেত্ৰত আগুৱাই যাব বুলি আমাৰ দৃঢ় বিশ্বাস এই কথাখিনি ৰাইজে অনুভৱ কৰিব লাগিব আশা কৰো আপুনি যদি এই কথাবোৰ মানি লয় আৰু বিশেষকে অভিজ্ঞ ৰাজনীতিবিদ এই মানে আপুনি পৰামৰ্শ লওক যে কেনেকে নমিনেশ্যন ফাইল কৰিব লাগে কেনেকৈ ধৰক ফৰ্ম আনিব লাগে কেনেকৈ সেই মানে এই কথাবোৰ যিসকলে অলৰেডি পাৰ্টিচিপেট কৰিছে ইলেকশ্যনত তেখেতসকলে সুন্দৰকৈ জানে তেখেতসকলৰ এবাৰ পৰামৰ্শ ল'ব আশা কৰোঁ এই গোটেইখিনি কথা যদি আপুনি মানি চলে তেতিয়াহ'লে পঞ্চায়ত নিৰ্বাচনত আপুনি সুন্দৰকৈ জয়ী হব পাৰিব ধন্যবাদ